নমস্কাৰ, মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। আজি আমাৰ অনুষ্ঠানৰ বিষয় হৈছে অসমীয়া জাতীয় উৎসৱ বিহুৰ অবিচ্ছেদ্য অংগ হুঁচৰি। বিষয়টো গভীৰভাৱে আলোচনা কৰিবৰ বাবে আমি ডক্টৰ ভৱপ্ৰসাদ চলিহা ছাৰৰ কাষ চাপিছোঁহি। অনুষ্ঠানটো আৰম্ভ কৰাৰ আগতে ডক্টৰ ভৱপ্ৰসাদ চলিহা ছাৰৰ এক চমু পৰিচয় দাঙি ধৰিবলৈ প্ৰয়াস কৰিছোঁ। শ্ৰীমন্ত শংকৰদেৱ আৰু বৈষ্ণৱ সাহিত্য সংস্কৃতিৰ সাধক, পণ্ডিত, গৱেষক ডক্টৰ ভৱপ্ৰসাদ চলিহা ছাৰৰ জন্ম হৈছিল উজনি অসমৰ নাহৰকটীয়াত 1934 চনৰ 20 আগষ্টৰ দিনা। গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক ডক্টৰ ভৱপ্ৰসাদ চলিহা ছাৰে আৰু দুটা বিষয়তো স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল। সেই দুটা হৈছে সংস্কৃত আৰু ইংৰাজী। অকল সেয়ে নহয়, LLB গুৱাহাটী বিশ্ববিদ্যালয় গ্ৰন্থগায়িক হিচাপে কিছুদিন কৰ্মৰত এইজন একেজন ব্যক্তিৰে বহুতো অৰিহণা আছে। বিশ্বৰ বিভিন্ন প্ৰান্তত তেখেতে স্মাৰক বক্তৃতা প্ৰদান কৰি স্বদেশলৈ সন্মান কঢ়িয়াই আনিছিল। 60খনৰো অধিক গ্ৰন্থ তেখেতে ৰচনা কৰিছে আৰু সম্পাদনা কৰিছে। অকল সেয়ে নহয়, বুৰঞ্জীত লিপিবদ্ধ কেইটামান তেখেতে কাম কৰি অসমীয়া সাহিত্য সংস্কৃতিক এঢাপ ওপৰলৈ আগবঢ়াই লৈ গ'ল। এটা বিখ্যাত কাম মহাভাৰতখনত সংস্কৃত ভাষাৰ পৰা অসমীয়া ভাষালৈ 10টা খণ্ডত অনুবাদ কৰি অসমীয়া ৰাইজক উপহাৰ দিলে। অন্য এটা কাম মানৱ অধিকাৰ সংস্থা, এই প্ৰতিষ্ঠানটোৰ তেখেত পিতৃস্বৰূপ, জন্মদাতা। আৰু এটা কথা হ'ল, তেখেতৰ এটা অতি আকৰ্ষণীয় ব্যক্তিত্ব, যিজন মানুহকে লগ পাই অতি অন্তৰংগ কৰি ল'ব পাৰে। বয়সৰ ব্যৱধান তেওঁৰ ওচৰত নাথাকে। যিদৰে আনক শিক্ষা দিছে, সেইদৰে আনৰ পৰাও শিক্ষা লৈছে। তেখেতৰ এখন জনপ্ৰিয় আৰু বিখ্যাত পুথি হৈছে জীৱনে মোক কি শিকালে। গ্ৰন্থখনি যিয়েই পঢ়িছে, যিয়েই হাতত লৈ উঠিছে, তেওঁৰ জীৱনটো শুধৰাই ল'বলৈ খোৰাক বিচাৰি পাইছে। অত্যন্ত গুৰুত্বপূৰ্ণ এই গ্ৰন্থখনে মানুহক যেন প্ৰতিজন শিক্ষা দিবলৈ তেওঁ সকলোকে প্ৰয়াস, এই গ্ৰন্থখনে প্ৰতিজন ব্যক্তিকে যেন একো একোটা শিক্ষা দিছে। আহকচোন, এইজন ব্যক্তিয়ে আজি আমাক এই বিষয়টোৰ ওপৰত কেনেধৰণে কথা কয় তাক বুজ লওঁ, আমি কি শিকোঁ। ছাৰ, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। নমস্কাৰ ছাৰ। হুঁচৰি হৈছে আমাৰ বিহুৰ এক অবিচ্ছেদ্য অংগ। এই হুঁচৰিৰ ক্ৰমবিকাশ, বিৱৰ্তনৰ বিষয়ে আপুনি অকণমান কওকচোন। বহাগ বিহু আচলতে এটা কৃষি উৎসৱৰ লগত জড়িত, কৃষি উৎসৱ বুলিয়ে ক'ব পাৰি। ইয়াৰ এহাতে কৃষিৰ লগত আৰু আনহাতে বসন্তৰ লগত জড়িত এই উৎসৱ। প্ৰাচীন কালৰ পৰা অসমৰ সকলো জনগোষ্ঠীয়ে নিজা নিজা বৈশিষ্ট্যৰে বিহু উৎসৱ পালন কৰি আহিছে। এই বিহু উৎসৱ প্ৰাথমিক অৱস্থাত ডেকা গাভৰুৰ প্ৰেম প্ৰণয়ৰ উৎসৱ হিচাপে পালিত হৈছিল। সাধাৰণতে গাঁৱলীয়া সমাজত ডেকা গাভৰুসকলে প্ৰকৃতিৰ বসন্তৰ আগমনৰ লগে লগে তেওঁলোকৰ যি জীৱনৰ যি প্ৰেম প্ৰীতিৰ আকাংক্ষা তেওঁলোকৰ মনলৈ আহে, সেইবিলাককে বিহুৰ গীতৰ মাজেদি তেওঁলোকে প্ৰকাশ কৰিছিল। আৰু তেওঁলোকে ডেকা গাভৰুসকলে একেলগে নাচি বাগি সেই উৎসৱ আনন্দ উপভোগ কৰিছিল। কিন্তু গাঁৱৰ সেই জীৱন লাহে লাহে যেতিয়া পৰিৱৰ্তন হ'বলৈ ধৰিলে, বিভিন্ন ধৰণৰ পৰিৱৰ্তনৰ মাজেদি আহি আহি এটা সময়ত আজিৰ বিহু উৎসৱত উপনীত হৈছোঁহি আমি। বিহুৰ প্ৰথমতে গাঁৱৰ
পথাৰত বা গছৰ তলত ডেকা গাভৰুসকলে বিহু গীত গাইছিল, বনগীত গাইছিল। বনগীতবিলাক ঘাইকৈ প্ৰেম প্ৰণয় জড়িত, বিহু গীতবিলাক সাধাৰণতে জীৱনৰ লগত জড়িত, তেওঁলোকৰ প্ৰকৃতিৰ লগত জীৱনৰ নানা ভাৱ, তেওঁলোকৰ অনুভূতি এইবিলাকৰ মাজেদি বিহু গীতবিলাক গঢ়ি উঠিছিল। এতিয়া এটা সময়ত গাঁৱৰ পৰা বিহুৰ উৎসৱটো সমাজৰ ডা ডাঙৰীয়াসকলৰ মাজলৈ আহিবলৈ ধৰিলে আৰু হুঁচৰি বোলা বস্তুটো বিহু গীতৰে এটা পৰিৱৰ্তিত ৰূপ, বিশেষকৈ শংকৰদেৱৰ বৈষ্ণৱ আন্দোলনৰ পিছত হুঁচৰিয়ে এটা নতুন ৰূপ লয়। ইয়াত ধৰ্মীয় প্ৰভাৱ সোমাই পৰে, ধৰ্মীয় প্ৰভাৱত হুঁচৰিৰ এটা নতুন ৰূপ লয় আৰু সেই হুঁচৰি অকল ডেকা গাভৰুৱেই নহয়, গাঁৱৰ সকলো বয়সৰ ল'ৰা ছোৱালী, ল'ৰা বিশেষকৈ ডেকা গাভৰু বৃদ্ধ সকলো লগ হৈ গাবলৈ ধৰে। আৰু এটা সময়ত গাঁৱৰ পৰা, গাঁৱৰ পথাৰৰ পৰা এই গীতবোৰ ডা ডাঙৰীয়াসকলৰ ঘৰত গাবলৈ লোৱা হয়। তেতিয়া বিহুৰ এই যে হুঁচৰি শব্দটোত যি ধৰ্মীয় প্ৰভাৱ জড়িত হৈ আছে, সেইকাৰণে আমি দেখিছোঁ যে হুঁচৰি যিবিলাক গীত তাত কিছু ধৰ্মীয় নাম ধৰ্মৰ, বিশেষকৈ নাম ধৰ্মৰ কিছু প্ৰভাৱত আমি এইবিলাক গঢ় লৈ উঠিছোঁ আৰু হুঁচৰি গীতবিলাকতো নাম ধৰ্মৰ প্ৰভাৱত ৰচিত হৈছে আৰু গাঁৱতো সেই নাম ধৰ্মৰ প্ৰভাৱটো তাত প্ৰকাশ পাইছে। হুঁচৰি প্ৰথমতে যদিও পথাৰত গোৱা হৈছিল কৈছোঁ ইয়াৰ হেৰিবিলাক, পিছত লাহে লাহে ডা ডাঙৰীয়াসকলে আহোম যুগৰ বা প্ৰাচীন অসমৰ ডা ডাঙৰীয়াসকলে যিবোৰ সম্ভ্ৰান্ত লোক সমাজৰ, তেওঁলোকে তাত লগত ভাগ ল'বলৈ যাব নোৱাৰে, গতিকে তেওঁলোকৰ ঘৰত আহি পেলাই হুঁচৰিৰ দলবিলাকে আহি হুঁচৰি গাবলৈ আৰম্ভ কৰিলে এটা সময়ত। সেইকাৰণে আমি হুঁচৰি গীতবিলাকতো নামবিলাকতো হুঁচৰিবিলাক গাঁৱতে আৰম্ভণিতে ঘৰলৈ আহি পেলাই ডা ডাঙৰীয়াসকলৰ ঘৰত আহি পেলাই এটা নাম ধৰ্মৰ গীতেৰে, নামৰ গীতেৰে সৈতে আৰম্ভ কৰি তাৰপিছত হুঁচৰি গীতবিলাক গায়। এই হুঁচৰি গীতবিলাকত কিছু প্ৰেম প্ৰীতিৰ কথাও থাকিব, অশ্লীলতাবিহীনভাৱে ভালভাৱে, আৰু সেই হুঁচৰি গীতবিলাকত বিভিন্ন ধৰণৰ প্ৰসংগ আহে গাঁও মানুহৰ আৰু সেইবিলাকৰ মাজেদি তেওঁলোকৰ যি উৎসাহ উদ্দীপনা এইবিলাকৰ প্ৰকাশ হয়। আৰু হুঁচৰিটোৱে এটা হ'ল একোটা দলবদ্ধ হৈ পেলাই গাঁৱৰ পৰা গাঁৱৰ একোটা দল, সেই দলটো ডা ডাঙৰীয়া ঘৰলৈ যেতিয়া আহিছে বা মানুহৰ ঘৰে ঘৰে, মই অকল ডা ডাঙৰীয়া বুলিয়ে কোৱা নাই, যিকোনো মানুহৰ ঘৰলৈ, লোকৰ ঘৰলৈ আহি ঘৰৰ চোতালত গাবলৈ আৰম্ভ কৰিছে। এই চোতাললৈ যেতিয়া তেওঁলোক গাবলৈ আহিছে, আহোঁতে তেওঁলোকে প্ৰথমতে এটা নাম ধৰ্মৰ গীতেৰে তাৰ এটা হেৰি কৰে, শুভাৰম্ভ কৰে, শুভাৰম্ভ কৰি তাৰপিছত গীতবিলাক গায়। আৰু সেই গীতবিলাকক নানা প্ৰসংগ আহিব পাৰে, প্ৰকৃতিৰ কথা, তেওঁলোকৰ সমাজৰ নানা কথা আহিব পাৰে, তেওঁলোকৰ ডা ডাঙৰীয়াসকলক প্ৰশংসাসূচক কথাও তাত থাকিব পাৰে, প্ৰাকৃতিক নানা কথাও থাকিব পাৰে, নানা ধৰণৰ কথা তেওঁলোকে তাত প্ৰাসংগিকভাৱে তাত উত্থাপন কৰি হুঁচৰি গায়। আৰু সেই হুঁচৰি সাধাৰণতে একোটা দল আহে, সেই দলত ডেকা, সাধাৰণতে ডেকা বুঢ়া লোকসকলে আহি হুঁচৰি গায়। ইয়াত আদিতে হুঁচৰিত ছোৱালীৰ প্ৰৱেশ নাছিলে তেনেকৈ, আমি যেতিয়া বাল্যকালত যেতিয়া হুঁচৰি গোৱা দেখিছিলোঁ তেতিয়া তাত সাধাৰণতে ডেকা আৰু বুঢ়া মানুহবিলাকেই আহে, লগত সৰু ল'ৰা ছোৱালী মানে ডেকাই আৰু তেনেকুৱা ল'ৰা ছোৱালীও কেতিয়াবা আহিব পাৰে, তেওঁলোকে মানুহৰ ঘৰে ঘৰে হুঁচৰি গায় আৰু শেষত গৃহস্থক আশীৰ্বাদ দি পেলাই যায়। আৰু সেই আশীৰ্বাদ দিবৰ সময়ত গোটেই গৃহস্থৰ মানুহখিনিয়ে গৈ চোতালত তেওঁলোকে এখন শৰাইত পাণ তামোল, তাৰপিছতে কিছু দান দক্ষিণা দান দিয়ে, এখন গামোচাৰে ঢাকি পেলাই সেই শৰাইখন দিয়ে, দি পেলাই সকলোখিনি সেৱা কৰে। আৰু তেতিয়া এই হুঁচৰিৰ দলৰ নেতাজনে, মুখিয়ালজনে
তেওঁলোকক আশীৰ্বাদ দিয়ে। সেই যে আশীৰ্বাদ দিয়ে এইটো এটা হুঁচৰিৰ আন এটা সুন্দৰ দিশ। সেই গৃহস্থই আশীৰ্বাদ লয় আৰু হেৰিসকলে আশীৰ্বাদ দিয়ে। সেই আশীৰ্বাদটো গৃহস্থসকল ঘৰ সকলোৰে কাৰণে এটা ডাঙৰ মানে গৌৰৱ আৰু আশীৰ্বাদ বুলি তেওঁলোকে গ্ৰহণ কৰি কৃতকৃত্য হয়। এনেকুৱা হুঁচৰি হুঁচৰিটো ছাৰ এই বিৱৰ্তনৰ মাজেৰে আহিলে, তাৰমানে প্ৰথম অৱস্থাত মানুহে ঘৰে ঘৰে গোৱাটো নাছিলে, প্ৰথমতে নাছিলে। আৰু ছাৰ এই হুঁচৰিকে এটা মাংগলিক অনুষ্ঠান বুলি ক'ব পাৰি নহয় জানো? মাংগলিক বুলি ক'ব পাৰি, কাৰণ হুঁচৰি গাবলৈ আহিলে গৃহস্থই সেই হুঁচৰি দলটোক আহ্বান জনাই, সেই দলটোক প্ৰতি এটা প্ৰণাম জনাই তেওঁলোকক আদৰি লয়। তাৰমানে সেই আদৰি লোৱাটোৰ মাজেদি দেখা যায় যে হুঁচৰিটো এনেই ধন বিচাৰি যোৱা দলৰ নিচিনা নহয়। তেওঁলোকে সেই গৃহস্থই বৰ আগ্ৰহেৰে বাট চাই থাকে সেই হুঁচৰি দলটো আহিলে। ভক্তিভাৱ নিহিত থাকে আৰু সেই যে তেওঁলোকে বৰ আগ্ৰহেৰে হুঁচৰি দলটোক আদৰি লয়। সেই আদৰি লোৱাৰ মাজতেই এই হুঁচৰি দলটো আৰু গৃহস্থৰ মাজত এটা বৰ আন্তৰিক সদ্ভাৱ গঢ়ি উঠে আৰু তেওঁলোকে যেতিয়া গায় সেই গাঁৱতেও সেই মান্যতাটো গৃহস্থয়েও হেৰিয়াক দিয়ে আৰু দলটোও সেই গৃহস্থসকলৰ প্ৰতি এটা খুব সদ্ভাৱেৰে সৈতে সেই হুঁচৰি গাইছিল। আমি যেতিয়া বাল্যকালৰ কথা মোৰ যি মনত পৰে, আমি তেনেকৈ দেখিছিলোঁ যে হুঁচৰি দল আহিলে আমাৰ মা দেউতাহঁতে খুব আগ্ৰহেৰে হুঁচৰি দলটো আদৰি লৈছিল। আৰু আমাৰ ঘৰত এটা নিয়ম আছিলে যে হুঁচৰি দলটো আহিলে আমি এটাই নহয় অনেকটা দল আহে, বিভিন্ন ঠাইৰ পৰা আহে। সেই হুঁচৰি দলটোক আমাৰ দেউতাই সদায় এষাৰ কথা কৈছিল যে হুঁচৰি দলটোক মানে ভালকৈ শুশ্ৰূষা কৰিব পাৰিলে, আতিথ্য জনাব পাৰিলে আমি পুণ্য লাভ হয় বুলি দেউতাই ভাবিছিল। সেইকাৰণে হুঁচৰি খুৱাবলৈ কাৰণে সদায় দৈ গাখীৰ, কোমল চাউল, গুড় আদি যোগাৰ কৰি থয় আৰু হুঁচৰি গোৱাৰ শেষ হ'লে তেওঁলোকক খুৱায়। এই যে যিটো আপ্যায়ন কৰে, শুশ্ৰূষা কৰে, তেওঁলোকক আদৰ কৰে, আমাৰ হুঁচৰি গোৱাৰ লগত মানে হুঁচৰি গোৱাৰ লগত এই বস্তুটো আমাৰ মনত পৰা আছিল। আৰু প্ৰত্যেক ঘৰে ঘৰে এই তিলপিঠা, ঘিলাপিঠা, চাহ একাপ হ'লেও ঘৰে ঘৰে নিদিয়াকৈ নাথাকিছিল। এনেই দল হুঁচৰি গাই পেলাই গুচি যোৱাই নহয়, আহিলে আদৰ কৰা। সেই যিটো গৃহত আৰু হুঁচৰি দলৰ মাজত যিটো মধুৰ সম্পৰ্ক, এই সম্পৰ্কটোৱে আমাৰ মাজত মিলা প্ৰীতি সদ্ভাৱৰ সৃষ্টিও কৰিছিল আৰু হুঁচৰি দলটো সেইকাৰণে আমাৰ বৰ আগ্ৰহৰ অনুষ্ঠান আছিলে। এই হুঁচৰিটো ছাৰ এতিয়া আমি দলবদ্ধভাৱে যেতিয়া হুঁচৰি গাই কিমানজন থাকিব লাগিব, কাৰণটো কোনো নিৰ্দিষ্ট সংখ্যা নাই নহয় জানো? নিৰ্দিষ্ট সংখ্যা নাই, তাৰমানে কিছুমানত কেতিয়াবা অলপ সৰহকৈও আহে। সেইবুলি যে একেবাৰে সীমাহীন এনে নহয়, 10-15 এনেকুৱা, 20 এনেকুৱা হ'ব পাৰে। আপুনি অলপতে আগতে কৈ গ'ল যে ভক্তিভাৱ লৈ পেলাই গায় যে ভক্তিমূলক গীত কিছুমানো ইয়াত মানে সন্নিৱিষ্ট কৰা হয়। উদাহৰণস্বৰূপে কৃষ্ণাই মূৰতে বকুল ফুল এপাহি নিয়ৰপাই মুকলি হ'ল, এনেকুৱা আশীৰ্বাদ সূচক বা মংগলৰ কাৰণে তেনেকৈ আৰম্ভ কৰে। তেনেকৈ আৰম্ভ কৰে, তাৰমানে সেই ভক্তি ধৰ্মৰ কিবাকিবি বাক্য মানে গীত পদ আৰম্ভণিত সেইদৰে তেনেকুৱাকৈ গাই পেলাই মানে ৰাম কৃষ্ণ হৰি নাৰায়ণ এনেকুৱা শব্দৰ ব্যৱহাৰেৰে সৈতে এই আৰম্ভণিৰ মাংগলিক হেৰিটো প্ৰকাশ কৰে তেওঁলোকে। তাৰপিছতে অন্যান্য বিষয়ৰ গীতলৈ যায়গৈ। ছাৰ আৰু এটা কথা, উজনিৰ হুঁচৰি আৰু নামনিৰ হুঁচৰি, বিহুৰ কিছুমান পাৰ্থক্যও যেনেকৈ আছে, হুঁচৰিৰ ক্ষেত্ৰতো আছে নেকি বাৰু? আপোনাৰ পৰিলক্ষিত হৈছেনে? আচলতে হুঁচৰি বিহুগীতৰ বিহু হুঁচৰিটো মূলতঃ উজনিৰ ফালে বেছিকৈ আছিলে মই জনাত। নামনিত মানে উজনিত বহাগৰ বিহুটো যেনেকৈ বৰ উৎসাহেৰে পালন কৰিছিল, নামনিত মাঘৰ বিহুটো তেনেকৈ পালন কৰে। গতিকে মাঘৰ বিহুটো নামনিত বেছি প্ৰবলকৈ আছিল, উজনিটো আছে কিন্তু উজনিত বহাগৰ বিহুটোৰ বেছি প্ৰাবল্য আমি দেখা পাইছিলোঁ। মোৰ অভিজ্ঞতাৰ সৈতে সেইটো অনুভৱ হয়। আৰু এই হুঁচৰিটো নামনিলৈ পিছৰ কালত আহিছে যেন লাগে। আৰম্ভণিতে যেন ইমান হুঁচৰি প্ৰাবল্য নাছিল, ইয়াত মাঘৰ বিহুটোহে বেছি প্ৰধান। মাঘৰ বিহু, ভেলাঘৰ ইত্যাদি কথাবোৰ
নামনিত আগৰ পৰাই যথেষ্ট প্ৰবলভাৱে আছিল। উজনিত কিন্তু বহাগৰ বিহু আৰু মাঘৰ বিহু দুয়োটাই আছিলে, কিন্তু বিহুটো সাধাৰণতে বহাগ বিহুৰ লগত জড়িত, আৰু বহাগ বিহুটো যিহেতু উজনিৰ ফালে বেছিকৈ, উজনি বুলি কওঁতে আৰু নগাঁও এফালে গোটেইখিনি ওপৰলৈকে যাবগৈ, এই গোটেইখিনি বুজায়। কিন্তু তাত আমি মোৰ অভিজ্ঞতা মতে উজনিত বহাগৰ বিহুটো বেছি ভালকৈ উদযাপন কৰিছিল। এই যে আপুনি বিহুৰ কথা ক'লে, হুঁচৰি কথা ক'লে, এই হুঁচৰিত পৰিধান কৰা পোচাকৰ বিষয়ে আপুনি কওকচোন। তাত দেখিছোঁ আপুনি গামোচাখনৰ কথাহে মই ক'ম, গামোচাৰ বিষয়ে আমি পিছত অকণমান আলোচনা কৰিম, কিন্তু তাত মুগাৰ কুৰ্তা পিন্ধে, মুগাৰ কুৰ্তা পিন্ধা আৰু তাত আৰু গামোচাখন কঁকালত বান্ধে আৰু মূৰত গামোচাখন বান্ধি লয়, ঢলতো মেৰিয়াই লয়, আৰু পোচাকযোৰ কেনেকুৱা হ'লে মানে শোভা বৰ্ধন কৰে সেই বিষয়ে কওকচোন। মানে পুৰুষে সদায় ধুতি আৰু চোলা পিন্ধিছিল, কামিজ বা পাঞ্জাৱী তেনেকুৱা হয়, ধুতি সেইদৰে পিন্ধিছিল, আৰু অলপ অৱস্থাপন্ন মানুহে হয়তো মুগাৰ চোলাও পিন্ধিছিল, সেইটো সকলোৱে নোৱাৰে নহয়, সেইকাৰণে এনেই কাপোৰৰ চোলা আৰু ধুতি চোলা এনেকুৱাকৈ পিন্ধিছিল, আৰু গামোচা এখন তেওঁলোকৰ গলত থাকিবই মানে। আৰু কোনো কোনোৱে হয়তো বিহুৱা যিসকলে বিহু গাই চাই তেওঁলোকে কোনোবাই মূৰতো মেৰিয়াই লয় কেতিয়াবা গামোচাখন, আৰু সেই গামোচাখন সাধাৰণতে কঁকালত বন্ধাটো বিহু গাবৰ সময়ত সাধাৰণতে কঁকালত সেই নাবান্ধে, কিন্তু সেই ডিঙিত লয়, ডিঙিত কিন্তু গামোচাখন সকলোৰে ডিঙিতে আমি দেখা পাইছিলোঁ আমাৰ সৰুতে মনত পৰাত। আৰু এটা কথা, যেতিয়া বিহু আপুনি যেতিয়া ক'লে যে দা ডাঙৰীয়া ঘৰ পালেহি তাৰপিছত আহিলে, এতিয়া বিহু আহি আহি এতিয়া মানে চোতাল আৰু বিহু হুঁচৰি, চোতাল আৰু বিহুৰ হুঁচৰি এক পৰিপূৰক যেন লাগে, যাৰ চোতাল নাই তাত বিহু হুঁচৰি গাবলৈ অসুবিধা, গতিকে এতিয়া হুঁচৰি কমি যোৱাটো আপোনাৰ পৰিলক্ষিত হৈছেনে, আৰু যদি কমি গৈছে বুলি আপুনি মোৰ লগত সহমত তেতিয়াহ'লে ইয়াৰ কাৰণকেইটা আপুনি কি বুলি ক'ব? মানে এটা এটা কথা হৈছে কি, হুঁচৰি আমি দেখাৰ ভিতৰতে হুঁচৰি যিটো এটা বিৱৰ্তন ঘটিছে, আমি দেখোঁতে গাঁৱৰ মানুহবিলাকৰ বিহুৰ পিছতে যথেষ্ট আজৰি উলিয়াই লৈ বিহু পাতে, আৰু হুঁচৰিবিলাক যে গাঁৱৰ মানুহৰ প্ৰত্যেকৰে একোখন চোতাল আছিলেই, আমাৰ মনত আছে সকলোৰে ঘৰতে চোতাল আছিলে। এতিয়া টাউনৰ মানুহবিলাকৰ ঘৰততো চোতাল বুলিবলৈ প্ৰায় নায়েই, হয় ফ্লেটত থাকে বা নহয় থাকে, তাত বিহু গাবৰ পৰিৱেশেই নাথাকে, সেইকাৰণে বিহু মাতিলেও কোনোবা দল এটা আহিলেওনো ক'ত গাব, তেনেকুৱা জেগা তেওঁলোকেতো অলপ ঘূৰি ঘূৰি অলপ জেগা দিব লাগিব, তেনেকুৱা জেগাবোৰো কমি গৈছে। কিন্তু গাঁৱৰ মানুহবিলাকৰ ঘৰত এতিয়াও গাঁৱৰ হেৰিবিলাকৰ চোতাল একোখন সকলোৰে ঘৰতে আছে, তাতে বিহুৱে আহি পেলাই এটা ধনী দি পেলাই প্ৰথমতে হেৰি কৰে, আৰম্ভ কৰে, আৰু লগে লগে গৃহবিলাক ওপৰলৈ বা ঘৰৰ পৰা ওলাই আহে। সাধাৰণতে বিহুৰ দিনতো হয়, ৰাতি কিন্তু গোটেই ৰাতি বিহু গাইছিল আমাৰ মনত আছে, মানে এই ঢোলৰ দুচাপৰমান মাৰি পেলাই জয় ৰাম বোলা এনেকৈ আৰম্ভ কৰে, তেনেকুৱাকৈ আৰম্ভ কৰে, আশীৰ্বাদ দিওঁতেও সেই জয় ৰাম বোলা এনেকুৱা শব্দবিলাক কৰে। আচ্ছা মই এটা কথা কওঁ, অকণমান মোৰ ভাবিবৰ মন গৈছে, আপোনাৰ ক'বৰ মন গৈছে, আপুনি যে অলপ আগতে ক'লে যে ফ্লেটত আজিকালি অসুবিধা, কিন্তু এনেকুৱা হয় কিছুমান আমি ফ্লেটতো দেখোঁ অন্য কিছুমান জন্মদিন বা কিছুমান উদযাপন কৰে, তেনেকৈ মানুহবিলাক একগোট হৈ গাড়ী চাড়ীবিলাক বাহিৰলৈ উলিয়াই কোনোবা হুঁচৰি আমন্ত্ৰণ কৰি দেখোন সেইটো উপভোগ কৰিব পাৰে, কাৰণ নৱপ্ৰজন্মৰ যিবিলাক সৰু সৰু ল'ৰা ছোৱালী তেওঁলোকে এইবিলাক চোৱাটো দৰকাৰ, আপুনি কি ভাবে? অতি দৰকাৰ, মই সেইকাৰণে আমি ইউনিভাৰ্চিটিত ঘৰত থাকোঁতে মানে এটা কাম কৰিছিলোঁ মই বিশেষকৈ, এই যে আমাৰ ল'ৰা উঠি অহা ল'ৰা ছোৱালীবিলাকেতো বিহু দেখিবলৈকে নাপায়, কাৰণ গাঁৱত সেই বিহু সময়ত আমি ঘৰতে থাকোঁ, কেতিয়াবাহে কাচিত গাঁৱৰ ঘৰলৈ যাওঁ, ইহঁতে বিহু সোৱাদটো নাপায় নহয়, সেইকাৰণে মই কিছুমান বিশেষ বিহু দল আছে, তেওঁলোকে নিজৰ ঠাইৰ পৰা বেলেগ বেলেগ ঠাইলৈও যায়গৈ, ধৰক নাহৰকটীয়াৰে বা যোৰহাটৰ গোলাঘাটৰ বিহু দল এটা কেতিয়াবা গুৱাহাটীলৈ আহি গৈছে, ধৰক তেওঁলোকে 15-20জন মানুহ তেওঁলোকে আহি যায়, তেওঁলোকৰ খৰচ পাতিখিনিও ইয়াতে বিহুৰ হেৰিয়াৰ মাজেৰে তেওঁলোকে উপভোগো কৰে সেই বিহুটো। এই তেনেকুৱা দল আহিব বুলি গম পালে মই তেওঁলোকক খবৰ দি ফোন কৰি বা কিবাকৈ মাতি দিওঁ যে আমাৰ ঘৰতো গাবলৈ আহিব, আৰু তেওঁলোকক বিহু গাবলৈ আহি আমাৰ ঘৰ যেতিয়া গাওঁ গাবলৈ মাতি দিওঁ, তেতিয়া মই ওচৰ পাঁজৰ মানুহবিলাকক অলপমান কৈয়ো থওঁ যে আজি আমাৰ ঘৰত বিহু দল এটা আহিব, সেই বুলি ওচৰ পাঁজৰ মানুহ যিবিলাক ইণ্টাৰেষ্টেড মানে বিহুৰ প্ৰতি তেওঁলোকৰ আকৰ্ষণ আছে তেনেকুৱা মানুহবোৰ আহি আমাৰ ঘৰ পাই যায়, ভৰ্তি হৈ যায়, তাৰপিছতে আমাৰ ঘৰত যেতিয়া বিহু গোৱা হয়
তেতিয়া আমি মানে যিমান পাৰোঁ আমাৰ শক্তি অনুসৰি অলপ পইচা পাতি দিওঁ। সেইকাৰণে যে তেওঁলোক দূৰৰ পৰা আহিছে, কিবা গাড়ী এখন লৈও হয়তো আহিছে। মোৰ উদ্দেশ্যটো হৈছে যে আমাৰ ওচৰ পাঁজৰে থকা মানুহবোৰকে এটা সুন্দৰ বিহুৰ দলৰ তেওঁলোকৰ যিটো পৰিৱেশ্য কলা গোটেইটো, সেই গোটেই বস্তুটো যাতে তেওঁলোকে উপভোগ কৰিব পাৰে। ওচৰ পাঁজৰ অকলতো অসমীয়া মানুহে নাথাকে, মই বিশ্ববিদ্যালয়ৰ কথাই কৈছোঁ, তাতো দক্ষিণ ভাৰত বা উত্তৰ ভাৰতৰ বিভিন্ন প্ৰান্তৰ মানুহ অধ্যাপকসকল আছে। তেওঁলোকৰ ঘৰত যেতিয়া আমাৰ ঘৰত যেতিয়া বিহু গাব, তেতিয়া সেই মানুহবিলাকেও উপভোগ কৰিব পৰাকৈ ইণ্টাৰেষ্টেড মানুহবিলাক আমাৰ ঘৰলৈ আহি যায়। আহি পেলাই যাতে তেওঁলোকে বিহু হুঁচৰিটো কি বস্তু তেওঁলোক উপভোগ কৰি বৰ আনন্দ প্ৰকাশ কৰে, যে ইমান এটা জাতীয় উৎসৱ আৰু থলুৱা উৎসৱ এইবিলাক, এইবিলাকতো তেওঁলোকে আৰু দেখিবলৈ নাপায়, ইয়াত বিহু নাচ। তেতিয়া তেওঁলোকে কিন্তু তেনেকুৱা সেই তেনেকুৱা দলবিলাকে শেহতীয়াভাৱে কৈছোঁ মই, তেওঁলোকে দলবিলাকে কিন্তু ছোৱালী নাচনীও লৈ আহে লগত লৈ লৈ আধুনিক যুগৰ কথা। আগৰ দিনত কিন্তু ছোৱালী নাছিলে, আমি যেতিয়া সৰু আছিলোঁ তেতিয়া যিবোৰ বিহুৰ দল আহে সেইবিলাকৰ ৰাতিও আহে, তেতিয়া ছোৱালীৰ লগত লৈ নাহে, ডেকা মা বুঢ়া মানুহ আহে। আৰু যেতিয়া দিন ৰাতি আহে, ৰাতি আহোঁতে আমি দেখিছিলোঁ যে তেওঁলোকে ছাতি লগত লৈ আহে, কাৰণ বৰষুণ দিব পাৰে বৰষাগৰ কথা, আৰু লগতে দুটামান লেম্প লৈ আহে, এই যে হাৰিকেন লেম্প, সেই তেনেকুৱা লেম্প লৈ আহে তেওঁলোকৰ নিজৰ প্ৰয়োজনৰ কাৰণেও। আৰু সেই লেম্পটোৱে তেতিয়া আমাৰ তেতিয়াতো ইলেক্ট্ৰিচিটিৰ কোনো বস্তু নাছিলে আমাৰ বাল্যকালত, গতিকে লেম্প তেওঁলোকে লৈ আহে। আহি পেলাই সেই লেম্প আৰু ছাতি মোৰ আদিও মনত আছে, কেইটামান ছাতি থাকে বৰষুণৰ হাতত, মানে দুটা নিৰাপত্তাৰ বাবে, নহয় জানো, ছাতিৰ বৰষুণ দিলে দিগদাৰ হ'ব, আৰু লেম্পটো তেওঁলোকৰ নিজৰ প্ৰয়োজনৰ কাৰণে লেম্প লৈ আহে। সেইদৰে আহি পেলাই গাইহি, আৰু যিবিলাকে গোটেই ৰাতি গায় তেওঁলোকে গোটেই ৰাতি গায়, বোধ কৰোঁ খাই বৈ সোনকালে খাই বৈ ওলাই আহে আৰু দলটো, ওলাই আহি পেলাই আমাৰ ঘৰত গায়, একেবাৰে ৰাতিপুৱালৈকে গাই থাকে। আৰু ছাৰ, আৰু এটা বস্তু, এতিয়া বিহুৰ আমি হুঁচৰিৰ কথা পাতিলোঁ, ঢোলটোৰ কথা ক'লে আপুনি, গামোচাক আমি মেৰিয়ালোঁ, আমি সেই কথা পাতিলোঁ, কিন্তু বিহুত ছাৰ হুঁচৰিটো ব্যৱহাৰ হয় পেঁপাটো, মাজতে বিহুটো গায়ে নাথাকে, হুঁচৰি গোৱাৰ পিছত অকণ নাচে, আপুনি যে অলপ আগতে ক'লে, গতিকে এই পেঁপাটো আজিকালি বিখ্যাত মহৰসিংহ পেঁপা, কিন্তু এতিয়া বন্যপ্ৰাণী হত্যা কৰাটো এতিয়া একেবাৰে বন্ধ কৰি দিছে, সেই মহৰসিংহৰ পেঁপা সেইটো কি হ'ব, এইটো লুপ্ত পাব নেকি? মহবোৰটোতো অনন্তকাল জীয়াই নাথাকে, মহ এদিন মৰে মৰিলে শিংটো পাই যাওঁ, শিং পোৱা যায়, শিঙৰ অভাৱ নহয়, হাতী দাঁতৰো অভাৱ নহয়, কাৰণ হাতীও এদিন মৰে। গতিকে হাতী দাঁতৰ শিল্প আছে, হাতী দাঁতৰ শিল্প অসমত আছিলে খুব বিখ্যাত, অসমৰ হাতী দাঁতৰ পাতি আছে, এতিয়া হাতী দাঁতৰ অন্যান্য বস্তু তৈয়াৰ কৰা হয় অসমত, হাতী দাঁত শিল্প এটা আছে বৰপেটাৰ ফালে। গতিকে মৃত্যুৰ পিছত চবৰে মৃত্যু হয়, হাতীও মৰে, মহো মৰে, সেই মহা মৰাৰ পিছত মহৰ শিংটো ৰাখি থয়, ৰাখি থয় তেনেকুৱা। আৰু এটা কথা, কালক্ৰমত বিহু এনেকুৱা হ'ল যে বিহুৱে কিবা এটা অনুষ্ঠানৰ কাৰণে গীত গায়, বিহু নাম গায়, হুঁচৰি গায়, বিশেষকৈ হুঁচৰি গায়, কোনোবা এটা অনুষ্ঠানৰ কাৰণে গায়। এটা বৰ গুৰুত্বপূৰ্ণ কথা আছে যে আপোনাৰ ককাইদেউ তেওঁ আৰু তেওঁৰ লগৰ কেইজনমান ডেকাই গুৱাহাটী বিশ্ববিদ্যালয়খন যেতিয়া প্ৰতিষ্ঠা হ'বৰ সময়ত এনেকৈ বিহু গায়, তেওঁ চান্দা তুলি তাত বৰঙণি দিয়াৰ 50 টকাৰ এখন ৰচিদসহ, আপুনি মোক কথাটো কৈছিলে, কওকচোন এতিয়া ঘটনাটো এনেকুৱা। মই তেতিয়া ক্লাছ ফাইভত, পঞ্চম শ্ৰেণীত পঢ়োঁ, সেই বছৰতে ভাৰতৰ স্বাধীনতাও আহিছে 1947 চনত। সেই সময়ত এটা ঘটনা হৈছিলে কি, যে গোটেই অসমতে, অসমত এটা বিশ্ববিদ্যালয়, এখন বিশ্ববিদ্যালয় গঢ়িবৰ কাৰণে এটা এক প্ৰকাৰ জাতীয় আন্দোলন গঢ়ি উঠিছিলে। তেতিয়াৰ বাতৰি কাগজত বা অন্যান্য মানুহৰ মুখে মুখে গুৱাহাটীত এখন বিশ্ববিদ্যালয় লাগে, গুৱাহাটীত এখন বিশ্ববিদ্যালয় লাগে, মানে অসমত, এইবুলি এটা আন্দোলন গঢ়ি উঠিছিলে এক প্ৰকাৰ। আৰু সেই আন্দোলনৰ সময়ত এটা এক প্ৰকাৰ এটা বিশ্ববিদ্যালয়ৰ কাৰণে এটা এক প্ৰকাৰ জাতীয় জাগৰণেই হৈছিল বুলিব পাৰি, কাৰণ মই তেতিয়া ক্লাছ ফাইভৰ ছাত্ৰ। এই বিশ্ববিদ্যালয় কি বস্তু নাজানো, কিন্তু মই জানো যে তাতকৈ উচ্চতম শিক্ষানুষ্ঠান বুলি খুব মই অনুভৱ কৰোঁ আৰু বিশ্ববিদ্যালয়। তেতিয়া ককাইদেউহঁতে, আমাৰ ওচৰ পাঁজৰ যিকেইজন শিক্ষক ডেকা আছে, তেওঁলোকে এই বিহুৰ সময়ত যেতিয়া বিহু গাবলৈ আহিছে হুঁচৰি হিচাপে, আমাৰ আমাৰ স্থানীয়ভাৱেও বিহু গোৱা হয়, দূৰৰ পৰাও আহে,
স্থানীয়ভাৱে তেওঁলোকে যেতিয়া বিহু গাবলৈ লৈছে বোলে এইবাৰ বিহু গাব বোলে, তেতিয়া মইতো ইমান মনত নাই, যি মনত আছে এইবাৰ বিহু গাব বুলি কৈছে আৰু হুঁচৰি গাব, হুঁচৰি গাব বোলে তেওঁলোকে প্ৰিপেয়াৰ কৰিছে সেইমতে। তাৰপিছতে তেওঁলোকে দুজনমান ভাল ঢুলীয়া গোটাইছে, ঢুলীয়াটো জেৰেখে পটকৈ ভালকৈ গাব নোৱাৰে, ঢুলীয়া আৰু দুইজনমান নাচিব পৰা ডেকা ল'ৰা আৰু ল'ৰা তেনেকুৱা, সেইবিলাকো তেওঁলোকে গৈছে কিছু ভোট কৰোঁ, আগতীয়াকৈ প্ৰেক্টিচ ৰিহাৰ্চেল কৰিছে তেওঁলোকে, সেইবিলাকতো মই দেখি থকা নাই, কিন্তু তেওঁলোকে প্ৰেক্টিচ কৰিছে মই এইটো জানো। তাৰপিছতে যেতিয়া বিহু গাবলৈ বোলে এদিন হুঁচৰি দল বিহু বহাগ বিহুত ওলাই গ'ল আৰু, ওলাই গ'লত এই দলটোত আকৌ ময়ো হাফ পেণ্ট পিন্ধা শ্বাৰ্ট পিন্ধা ল'ৰা আৰু, এতিয়া ডেকা সৰু ল'ৰা ফাইভৰ পঢ়া ছাত্ৰ, আমি তাত আনন্দ আৰু, আমি তালৈ যাওঁ আৰু এই কিছুমান অলপমান ডেকা মানুহে তাত নচা দেখিছোঁ, নচা দেখিছোঁ আমাৰো পাক উঠিছে নাচৰ, তাৰ মাজত আমিও নাচিছিলোঁ মানে, মোৰ সেই নচা মনত আছে, মই খালী হাফ পেণ্ট আৰু শ্বাৰ্ট পিন্ধা আৰু এই নাচিছোঁ। নাচোঁতে মই খালী এটা কথা মোৰ আতিও মনত আছে যে এই ককাইদেউহঁতে কোনোবা লগাই দিছে মানুহৰ ঘৰলৈ, ঘৰে ঘৰে গৈছে কিছু সম্ভ্ৰান্ত মানুহৰ ঘৰে ঘৰে গৈছে, তেওঁলোকে যেতিয়া হেৰি কৰিছে গাঁৱতে এটা বাক্য গোৱা মোৰ আজিও মনত পৰে, শুদ্ধ ভূ মনত যিখিনি মনত আছে তাকে কৈছোঁ, সেইটো গাইছিলে যে গুৱাহাটী বিশ্ববিদ্যালয় ৰাইজৰ অনুষ্ঠান সহায় বিচাৰিছোঁ আমিও গোবিন্দাই ৰাম, এইবুলি গাইছিল গুৱাহাটী বিশ্ববিদ্যালয় ৰাইজৰ অনুষ্ঠান সহায় বিচাৰিছোঁ আমিও গোবিন্দাই ৰাম, এইবুলি যেতিয়া সেই বাক্যটো মোৰ এতিয়াও মনত আছে, এতিয়া সেইবুলি গৈছে তাৰমানে অৰ্থ হৈছে কি যে বিহু হুঁচৰিৰ মাজেদি তেওঁলোকে মানুহৰ ঘৰত বিহু গোৱা, যাৰ যাৰ ঘৰত বিহু গাবলৈ গৈছে তেওঁলোকৰ ঘৰৰ পৰা অত বিশ্ববিদ্যালয়ৰ কাৰণে এটা বৰঙণি বিচাৰিছে তাৰমানে তাৰ মাজেদি, সেইটো মোৰ মনত পৰে। তাৰপিছতে তেওঁলোকে তেতিয়া সেই যিসকলে ধৰক, তেতিয়াতো আৰু বৰ বেছি টকানো কিমান দিব, যিমান দিয়ে, কিন্তু এই গুৱাহাটী বিশ্ববিদ্যালয়ৰ নামটো কোৱাৰ কাৰণে তেওঁলোকে হয়তো তাতকৈ দুগুণ পইচা দিছে, এই যে কিছু পইচা উঠিছে, কিমান উঠিছিল সেইটো মই ককাইদেউহঁতে জানে মই নাজানো, কিন্তু যি পইচা উঠিছিলে তাৰ পৰা পিছত বিহুৰ আমাৰ হেৰিয়াৰ পিছত 50 টকা গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফাণ্ডলৈ ঠিকনা গোটাই লৈছে, পঠাইছিলে আৰু সেই 50 টকা ইয়াত ৰিচিট এখন কৰি পেলাই 50 টকা পোৱা বুলি ৰিচিট এখন আমাৰ ঘৰলৈ পঠাই দিছিলে, মোৰ সেই কথাটো আজিও মনত আছে। তাৰমানে গুৱাহাটী বিশ্ববিদ্যালয় 47 চনৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয় আৰম্ভ হৈছে আচলতে, সেই 47 চনত মোৰ খুব মনত ধাৰণা হয়, পাছত জানিছোঁ ভালকৈ, যে মহেশ্বৰণক তেতিয়া গুৱাহাটী বিশ্ববিদ্যালয় ট্ৰাষ্ট বৰ্ডৰ ছেক্ৰেটেৰী আছিলে ডক্টৰ মহেশ্বৰণক, যিজন গুৱাহাটী বিশ্ববিদ্যালয় প্ৰতিষ্ঠা আৰম্ভণিকালৰ লোক, সেই তেতিয়া তাৰ পিছতে ট্ৰাষ্ট বৰ্ডৰ ছেক্ৰেটেৰী আছিলে আৰু পিছত তেওঁ তেতিয়া মোৰ মনত তেতিয়া পাছত নায়ক ছাৰক মই পাছত সুধিছিলোঁ যে কোন কোন আছিলে, তেওঁক ছাৰে কৈছিলে যে গোপীনাথ বৰদলৈ আছিলে তাৰ সভাপতি, সেই গুৱাহাটী বিশ্ববিদ্যালয় প্ৰতিষ্ঠাৰ, তাতে আপোনাৰ এওঁ যে প্ৰেচিডেণ্ট আছিলে মুছলমানজন কি নাম আছিল, ফখৰুদ্দিন আলী আহমেদ, এওঁলোক সেই গুৱাহাটী বিশ্ববিদ্যালয় প্ৰতিষ্ঠা যিটো সংগঠন আছিল তাৰ লগত জড়িত মেম্বাৰ আছিলে, সভাপতি আছিলে গোপীনাথ বৰদলৈ, আৰু সেইকাৰণে মহেশ্বৰণেও আৰু অনেকজন আছিলে, তেওঁ ট্ৰাষ্ট বৰ্ডৰ ছেক্ৰেটেৰী আছিলে আৰু সেই ৰিচিটখন তেওঁৰ নামত দি পঠাইছে, কিবা এটা নেওগলি হৈ আছে আৰু, নেওগৰ নামটো আমাৰ এই দেউতাহঁতে ভালকৈ জানে, ডিম্বেশ্বৰ ঘৰত এইবোৰ দেউতাহঁতে ভালকৈ চিনাকি আছিলে, গতিকে এই মহেশ্বৰ নেওগৰ নামটো তেতিয়া মনত আছে, গতিকে সেইখন তেখেত আমাৰ ঘৰলৈ যেতিয়া গৈছে তেতিয়া মোৰ ভাল লাগিছে কি, তেতিয়া মই ইমান বুজি পোৱা নাই, যেতিয়া মই গুৱাহাটী বিশ্ববিদ্যালয়ত 1957 চনত এম এ পঢ়িবলৈ আহিলোঁ তেতিয়া মই নেওগ ছাৰক কৈছিলোঁ যে এই গুৱাহাটী বিশ্ববিদ্যালয় প্ৰতিষ্ঠাৰ আদিকালৰ স্মৃতি মোৰো আছে আৰু আমাৰ তাৰপৰা 50 টকা, নেওগ ছাৰে সেই কথাটো শুনি খুব ভাল পাইছিলে, তাৰমানে গুৱাহাটী বিশ্ববিদ্যালয় প্ৰতিষ্ঠাৰ বিহুৰ হুঁচৰিও কেনেকৈ ধন সংগ্ৰহ কৰি হুঁচৰিৰ পৰা ঘৰ কৰিবলৈ বিশ্ববিদ্যালয় ফাণ্ডলৈ পঠাইছোঁ, সেই কথাটো মোৰ মনত পৰি এতিয়াও মই গৌৰৱ অনুভৱ কৰে। এটা মোৰ একেবাৰে কিবা লাগি গৈছে শুনি পেলাই, এটা সাংস্কৃতিক অনুষ্ঠান হুঁচৰিৰ যিটো অৱদান সেইটো প্ৰথম অৱস্থাত আপোনালোকে চালুকীয়া অৱস্থাত আগবঢ়াইছিলে, অতি ভাল লাগিল ছাৰ। এতিয়া এটা বেলেগ এটা তাৰ লগৰে এটা অংশলৈ আহোঁ আমি, গামোচাখন
আমার গামোচাখন মানে এই বিবর্তনের পথরে আজি আহি পেলে বহুত বহুত উত্তরণ ঘটিলে। বৈষ্ণব এইটো বৈষ্ণৱ সাহিত্যৰ লগত বহু এইটো ওতঃপ্ৰোতভাৱে বৈষ্ণৱ ধৰ্ম সংস্কৃতি সাহিত্যৰ লগত এইটো জড়িত বুলি আপুনি মোক এদিন কৈছিলে। আৰু এই গামোচাখন মানুহক এনেকুৱা এই হুঁচৰি নহ'ব যদি গামোচাখন নাথাকে, যদি বিহু মাৰিব নোৱাৰিব যদি গামোচাখন নাথাকে, সন্মান কৰিব নোৱাৰিব যদি গামোচাখন আগবঢ়াই নিদিয়ে, আদৰিব নোৱাৰিব গামোচাখন নিদিলে, সভা সমিতি নহ'ব গামোচা নহ'লে। মুঠতে গামোচাৰ গুৰুত্বটো মানে অতি গুৰুত্বপূৰ্ণ। আপুনি এই গামোচাৰ বিষয়ে অকণমান কওকচোন। গামোচাখন অসমীয়া সাংস্কৃতিক জীৱনৰ অবিচ্ছেদ্য অংগ। গামোচা এনেই গামোচা অৰ্থতে গামোচা, গামোচা গা মুচিবৰ কাৰণে ব্যৱহাৰ কৰে। মুখ মোচা নামনি মানুহে মুখচা বুলি কয়, কিন্তু মুখ মোচাই নহয়, গা গোটেই গা মুচিবৰ কাৰণে আমাৰ গামোচা ব্যৱহাৰ হয়। কিন্তু গামোচাৰ বহুমুখী অৱদান আছে। এটা হ'ল তাহানিখন যেতিয়া যুদ্ধ কৰিবলৈ যায় তেতিয়া এই গাঁৱৰ মাক সৈনিকজনৰ, প্ৰায়বিলাকেই যুদ্ধলৈ যাব লগা হৈছিলে, সৈনিকজনৰ মাক বা ভনীয়েক এইবিলাকে বা ঘৈণীয়েকে গামোচাখন বৈ পেলাই সেই সৈনিকজনৰ সেই গামোচাখন দি পেলাই তেওঁৰ যুদ্ধক্ষেত্ৰত বিজয়ী হ'বৰ কাৰণে সেই গামোচাখনেৰে তেওঁলোকৰ প্ৰতি শুভেচ্ছা বা মাকবিলাকে আশীৰ্বাদ দি পঠায় সেই গামোচাখন দিয়ে। সেয়া এটা হ'ল তাৰ যুদ্ধৰ ক্ষেত্ৰত গামোচা, প্ৰায়ে যুদ্ধ বিগ্ৰহ হৈয়ে থাকে তেতিয়া। আন এটা হ'ল কি, এই ডেকা গাভৰুবিলাকৰ যেতিয়া প্ৰেম প্ৰণয়ৰ ক্ষেত্ৰতো দেখা যায় গাভৰুগৰাকীয়ে ঘৰ নিজৰ তাঁতত প্ৰায়বিলাক শিপিনীয়ে তাঁত বব জানিছিল। আপুনি জানেই মহাত্মা গান্ধীয়ে উচ্চ ঈশ্বৰে প্ৰশংসা কৰিছে অসমীয়া শিপিনীৰ কথা। সেই গামোচাখন বৈ ঘৈণীয়েকগৰাকীয়ে তেওঁৰ সৈনিক স্বামীজনক গামোচাখন দিয়ে আৰু সেইটো হ'ল যুদ্ধৰ ক্ষেত্ৰত। আনহাতে প্ৰেমিক প্ৰেমিকাসকলে প্ৰেমিকাই এই তেওঁ প্ৰেমিকক নিজ হাতেৰে বোৱা গামোচা এখন দি তেওঁৰ অন্তৰৰ গোটেই ভাৱ প্ৰেম প্ৰীতি বা সদিচ্ছা গোটেইখিনি এই প্ৰেমিকজনৰ প্ৰতি আগবঢ়ায়। সেইটোকে সেইটো বিহুত সেইটো একেবাৰে অনিবাৰ্যভাৱে আগবঢ়ায়। সেইটো সেইকাৰণে বিহুৱান শব্দটো ব্যৱহাৰ কৰিছিল, বিহুৱান দিয়ে। আৰু বিহুৱানটো পিছলৈ এনেকুৱা হ'ল যে সি অলপ বহল অৰ্থত যিকোনো এজন মান্য লোককে হওক বা ডেকা এজনকে হওক বা মহিলা কৰিবলৈ মহিলাগৰাকীকে সেই গামোচা এখন দি তেওঁৰ যিটো অন্তৰৰ শ্ৰদ্ধা সেইটো নিবেদন কৰিছিল। সেইকাৰণে গামোচা এখন অতি অসমীয়া সমাজৰ অপৰিহাৰ্য অংগ হিচাপে ব্যৱহাৰ হৈছিল আমি দেখিছোঁ। প্ৰেমিকাই প্ৰেমিকক দিবৰ কাৰণেই হওক বা ঘৈণীয়েক মাক ভনীয়েক আদিয়ে সৈনিকজনক দিবৰ কাৰণে হওক, এইদৰে গামোচাখন এটা প্ৰতীক আছিল তেওঁলোকৰ তেওঁলোকৰ শুভেচ্ছাৰ প্ৰতীক হিচাপে গামোচাখন ব্যৱহাৰ হৈছিল। সেইটো হ'ল কি, যেতিয়া অসমত নাম ধৰ্মৰ প্ৰচাৰ, শংকৰদেৱৰ নাম ধৰ্মৰ প্ৰচাৰৰ পিছত শংকৰদেৱে সেই গামোচাখন এনেকুৱাকৈ ব্যৱহাৰ কৰিব যে নামঘৰত সকলো ভকতৰ গামোচা নোলোৱাকৈ নামঘৰত নোসোমায়, গামোচাখন থাকেই। আনকি সেৱা কৰিবলৈও গামোচাখন আগফালে পাৰি লৈ পেলাই তাত গামোচাটো পাৰিহে সেৱাটো কৰে। সেই গামোচাখন এনেকুৱা হ'ল যে গামোচাখনক এই যে থাপনাত থাপনাত যেতিয়া গামোচাখন দিলে তেতিয়া গামোচাৰ মান ইমান ওপৰলৈ গ'লগৈ যে মানে অসমীয়া সমাজৰ আৰু নামঘৰৰ থাপনাত দিয়াৰ লগে লগে গামোচাৰ নাম উচ্চতম পৰ্যায়লৈ গুচি গ'লগৈ। থাপনাত দিয়ে, শৰাই ঢকা কৰে, কিবাকিবি কৰে, আৰু যিখন থাপনাত দিয়ে তাত হয়তো ৰামকৃষ্ণৰ নামো লিখা থাকে গামোচাখনত, নাথাকিবও পাৰে, নাথাকিলেও গামোচাখন তাত দিয়ে। এইদৰে শংকৰদেৱে এই নামঘৰত গামোচাখন তাৰ নামঘৰৰ থাপনাত ব্যৱহাৰ কৰাৰ লগে লগে এহাতে গামোচাখনৰ মান অতি উচ্চ পৰ্যায়লৈ গুচি গ'ল। লগতে সেই গামোচা তৈয়াৰ কৰা যিসকল শিপিনী বা যিসকল তাঁতি লোক তেওঁলোকৰ সম্প্ৰদায়টোকো তেওঁলোকৰ বৃত্তিটোকো বহুত উচ্চতালৈ লৈ গুচি গ'ল। এইদৰে তাঁতীসকল, মই এইটো কথা এই প্ৰসংগতে কৈছোঁ যে দক্ষিণ ভাৰততো তাঁতী সম্প্ৰদায় মই দেখিছোঁ নিজে, সেইবিলাকৰ তাঁতী সম্প্ৰদায়বোৰ অলপমান
নিম্ন পৰ্যায়ৰ লোক বুলি তাত ভাবে। কিন্তু অসমৰ উচ্চ ব্ৰাহ্মণৰ পৰা যিকোনো সম্প্ৰদায়ৰ লোকে সকলো জাতিগোষ্ঠীৰ লোকে ঘৰত তাত গামোচা বয় আৰু সেই গামোচাখন তাত কোনো বোলে বিশেষ জাতি গোষ্ঠী বুলি তাত কথা নাই, সকলোৱে সেই গামোচা বব পাৰে, বব জানে আৰু ছোৱালীয়ে গামোচা বা কাপোৰ বব নজনা ছোৱালীটো সমাজ গাঁৱত বিবাহৰ উপযোগীয়ে নহয় বুলি কোৱা হয়। সেই গামোচাখন মই মানে দেখিছোঁ যে আমাৰ অসমীয়া মানুহে বিশেষকৈ যিকোনো মানুহ ঘৰলৈ আহিলে সন্মান জনাবৰ কাৰণে সেই গামোচাখনেৰে সৈতে সন্মান জনায়। আনকি কেতিয়াবা কিবা এটা হেৰি হ'লেও, কাৰোবাৰ ওচৰত কিবা দায় দুখ লাগিলেও গামোচা এখন যাৰ ওচৰত ক্ষমা খুজিব লাগে বা হেৰি কৰিব লাগে তাতে গামোচা এখনেৰে তামোল পাণ এটা আগবঢ়াই পেলাই ক্ষমা খুজিলে মাফ হৈ যায়, এনেকুৱাবিলাক গামোচাৰ এনেকুৱা এটা সন্মান অসমত হ'ল যে এই বস্তুটো মানে গামোচা মানেই যেন অসমৰ এটা অবিচ্ছেদ্য অংগ এনেকুৱা বুলি অসমৰ বাহিৰে মানুহে আজি জানিছে। 1967 চন আপুনি বাংলোৰত এখন 1969 চন হয় কৈছিলোঁ আপোনাক আপুনি মোক কৈছিল তাত আপুনি বাংগালোৰলৈ গৈছিলে এখন কৰ্মশালাত যোগদান কৰিবৰ বাবে। তাত আপুনি ভাৰতৰ দ্বিতীয়জন নোবেল বঁটা বিজয়ী চি ভি ৰমণৰ এখন গামোচা ডিঙিত আঁৰি দিছিলে। আপোনাৰ অনুভৱ অতি প্ৰশংসনীয়, আপোনাক অতি ভাল পাইছিলে, সেই অভিজ্ঞতাটোৰ বিষয়ে কওকচোন। সেইটো হ'ল মানে মই সেই আমাৰ এমাহজোৰা এখন অসমীয়া ভাষা সাহিত্যৰ কৰ্মশালা আলোচনা সত্ৰ হৈছিল 1969 চনৰ মে' জুন মাহত। সেই তালৈ যাওঁতে তাতে এজন অধ্যাপকে মোৰ কথা প্ৰসংগত ক'লে বোলে মোৰ খুৰা ছাৰ চি ভি ৰমন, তেখেত মোৰ খুৰা হয়, তেখেত এতিয়া বাংগালোৰতে থাকে আৰু এই বুলি ক'লে তেওঁ এইবুলি কৈ পেলাই তেওঁ গৌৰৱ অনুভৱ কৰিছে যে সেই চি ভি ৰমন তেওঁৰ খুৰাক হয়। এতিয়া মনটো মোৰ ইমান ভাল লাগিলে কাৰণ মই স্কুলত থাকোঁতেই চি ভি ৰমনৰ বিষয়ে পঢ়িছিলোঁ, এই আপোনাৰ মেকাৰ্ছ অফ মডাৰ্ণ ইণ্ডিয়া এনেকুৱা ধৰণৰ কিবা ছিৰিজ আছিলে, তেওঁ হেডমাষ্টাৰ মোক তেনেকুৱা কিতাপবোৰ পঢ়িবলৈ দিছিলে ইংৰাজী কিতাপবিলাক। তেওঁ যে বাংগালোৰতে আছে সেই কথাটোতো মই নাজানো, যেতিয়া আৰুজনে মানুহজনে মোক ক'লে যে তেওঁৰ অধ্যাপকজনক যে মই খুৰা ইয়াতে থাকে, তেতিয়া তেখেতক লগ পাবলৈ মোৰ মানে খুব আগ্ৰহ হ'ল। মই তেওঁক ক'লোঁ যে মই তেখেতক এবাৰ তেখেতক বোলে যাব পাৰিমনে, তেখেতে ক'লে যে তেখেত যথেষ্ট বয়স হৈছে আৰু অসুস্থ, মই আগতীয়াকৈ তেখেতক নুসোধাকৈ নোৱাৰিম। সেইবুলি তেখেতে সুধিলত তেখেতে খুব আগ্ৰহ কৰিলে যে মই অসমৰ পৰা যোৱা এজন টিচাৰ অধ্যাপক বুলি জানি তেওঁ মাতি পঠালে, মই গ'লোঁ। গৈয়ে মই তেওঁক ঘৰত গৈ তেওঁ যেতিয়া ভিতৰৰ পৰা ওলাই আহিছে মই তেতিয়া তেওঁৰ চৰণ চুই তেওঁৰ মানে গামোচাখন তেওঁ ডিঙিত পিন্ধাই দিলোঁ, আমাৰ মানে সন্মানৰ প্ৰতীক হিচাপে। তেওঁ পিন্ধাই দিয়াৰ লগে লগে তেওঁ হাঁহি এটা মাৰি মোক ক'লে, এতিয়াও মনত আছে, ক'লোঁ যে দিছ টাৱেল ইজ হাইলি ৰেমিনিচেণ্ট অফ আছাম। মানে মই তেতিয়া তেওঁ মোক আৰু ক'লে যে তেওঁ একাধিকবাৰ অসমলৈ আহিছিলে আৰু মোৰ তেতিয়া ধাৰণা হ'ল যে তেওঁক নিশ্চয় অসমৰ বিভিন্ন সভা সমিতিলৈ যেতিয়া গৈছে তেওঁ সদায় গামোচা দিছে, সেইকাৰণে তেওঁ গামোচা মানে অসম এই কথাটো তেওঁ কৈছে, সেই বাক্যটো মোক তেতিয়া কৈছে। আপুনি নিজেও গামোচা বব জানে, সৰুতে বৈছিলে বুলি? সেইটো বেলেগ কথা আৰু, আপোনাক বোৱাৰ কথা কৈছিলোঁ ন। আপুনি মাদ্ৰাজৰ গভৰ্ণৰ বিষ্ণুৰাম মেধিৰ পৰিবাৰেও গামোচা বৈছিলে, যেতিয়া তেওঁ মানে যেতিয়া স্বামী গভৰ্ণৰ হৈ আছে তেতিয়াও তেওঁ পৰিবাৰে গামোচা বৈছিলে, নহয় জানো? এই কথাটো অতি গুৰুত্বপূৰ্ণ কথা, সেইটো কৈছিলোঁ নাই না আপোনাক। গামোচা মানে তাৰ কাহিনী আছে, সেইটো কওঁ মই তেতিয়াহ'লে। আমাৰ কৰ্মশালাৰ যিজন ডিৰেক্টৰ আছিলে ডক্টৰ এছ মুগলী বুলি, তেওঁক মই এই হেৰিয়াক দিয়াৰ আগতেই তেওঁক মই এই গামোচাখন দিছিলোঁ। মই যাওঁতে গোকক আছিলে তাৰ ভাইচ চেঞ্চেলাৰ বেংগালোৰ ইউনিভাৰ্চিটি, তেওঁকো দিছিলোঁ, এই মোগলীকো দিছিলোঁ। মোগলীক যেতিয়া গামোচাখন দিলোঁ মই বুলি এখন আমাৰ ঘৰত বোৱা গামোচা এনেকুৱা বুলি ক'লোঁ, তাৰপিছতে তেতিয়া মোগলীয়ে একো কোৱা নাই মোৰ আগত, মোগলীয়ে থাকিলে সেইবিলাক ল'লে গ'ল। তাতে আকৌ বাংগালোৰ বিশ্ববিদ্যালয়তে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা যোৱা এজন অধ্যাপক আছিলে, তেওঁৰ নাম ডক্টৰ এছ ভি শ্ৰীনিবাস মূৰ্তি, তেওঁ বুৰঞ্জী বিভাগৰ অধ্যাপক আছিলে, তেওঁ বিৰঞ্জী কুমাৰ বৰুৱাৰ তলত
বৈষ্ণৱিজিম অফ শংকৰদেৱ এণ্ড ৰামানুজ এ কম্পাৰেটিভ ষ্টাডি এনেকুৱা এটা বিষয় লৈ পি এইচ ডি কৰিছিল। বিএনচি বৰুৱাৰ তলত তেখেতে গৱেষণা কৰি সেই ডক্টৰেট ডিগ্ৰী লাভ কৰাৰ পিছত পি এইচ ডি হোৱাৰ পিছত তেওঁ বাংগালোৰ ইউনিভাৰ্চিটিত যোগ দিছিলেগৈ। তেতিয়া তেওঁ তাতে আছিলে। তাৰপিছতে তেওঁ অসমৰ পৰা যোৱা মানুহ বুলি মগলীয়ে জানে, ডিৰেক্টৰ মগলীয়ে জানে। তেওঁ মগলীয়ে ক'লে মই কথা ক'লোঁ, মই চলিয়াবিলাক অলপ উচ্চ বংশৰ মানুহ বুলি ভাবিছিলোঁ, আৰু তেওঁলোক তাঁতি সম্প্ৰদায়ৰ মানুহ সেই বুলি ক'লে। তাঁতি মানে তাত অলপ নিম্ন বৰ্গৰ মানুহ বুলি ভাবে আৰু। তেতিয়া সেই মূৰ্তিয়ে এইচ ভি শ্ৰীনিবাস মূৰ্তি তেওঁৰ নাম, তেওঁ ক'লে নহয় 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 সেইটো নহয়, অসমৰ চব মানুহে গামোচা বয় বোলে। একেবাৰে ব্ৰাহ্মণৰ পৰা সকলো সম্প্ৰদায়ৰ মানুহে গামোচা বয়। গামোচা বোৱাটো এটা তেওঁলোকৰ গোটেই সাংস্কৃতিক হেৰি আৰু, সকলো মানুহে সকলো অসমৰ সকলো মাইকী মানুহে তাঁত বব জানে এই বুলি ক'লে। তাৰপিছতে আনকি তেওঁ লগতে কৈ দিলে যে কিছুদিনৰ আগত যে মাদ্ৰাজত আছিলে গৱৰ্ণৰ বিশ্বৰাম মেধি, তেওঁৰ ঘৈণীয়েকো গৱৰ্ণৰ হৈ থকা সময়তো ঘৰৰ ভিতৰত তাঁত বৈছিল বুলি ক'লে। সঁচাই বৰ ভাল লগা কথা হয়। এইটো শুনি তেওঁ মানে তেতিয়া তেওঁ ক'লো মই সেইটো এতিয়া বদলি হ'ল বুলি মই ভবা নাছিলোঁ। অসমত যে সকলো মানুহে তাঁত বয় এইবিলাক কথা জানে যে তেওঁ নাজানিছিল, আচলতে জনাটো সম্ভৱো নহয়। অসমৰ বিষয়েতো আৰু অসমৰ সংস্কৃতি সভ্যতাৰ বিষয়ে পটকাই জানিব কেনেকৈ। গতিকে সেইটো শুনি তেওঁ তেতিয়া গম পালে যে গামোচা বস্তুটো যে বা তাঁত বোৱাটোৱেই যে গোটেই অসমৰ সকলো সম্প্ৰদায়ৰ সকলো জাতি গোষ্ঠীৰ মানুহৰ মাজত এটা সাংস্কৃতিক হেৰি আৰু দি সেই কথাটো তেতিয়া তেওঁলোকে গম পাই পেলাই বৰ আনন্দ পাইছিলে। আপোনাৰ এই কথাটো বৰ ভাল লাগিলে, আপুনি বিভিন্ন দেশৰ বাহিৰত আপুনি স্মাৰক বক্তৃতা প্ৰদান কৰিছে আৰু তালৈ যাওঁতে আপুনি সদায় গামোচা এখন লগত লৈ যায়। কিন্তু এতিয়া ইয়াৰ পৰা শিকিবলগীয়া আছে আমাৰ ল'ৰা ছোৱালীবোৰ যেতিয়া দেশে বিদেশে যায়, প্ৰতি অভিভাৱকে যাতে তেওঁলোকক এখন গামোচা লগত দি পঠায় অসমৰ চিন হিচাপে, নহয় জানো? এইটো অতি ভাল লগা কথা হ'ব, তেতিয়া এইটো বাহিৰত গম পাব ছাৰ আপুনি গামোচা। কিন্তু প্ৰসংগতে মই এটা কথা কৈ থওঁ, আজিকালি ব্যৱসায়িক ভিত্তিত দক্ষিণ ভাৰতৰ বা অসমৰ বাহিৰৰ কিছুমান মানুহে তাঁত ব'বলৈ আৰম্ভ কৰিছে আৰু তাত গামোচা বৈ পেলাই অসমলৈ পঠিওৱা নিয়ম কৰিছে। কৰাৰ ফলস্বৰূপে সেই গামোচাৰ যিটো সম্ভ্ৰান্ত হেৰি এটা আছিলে সেইটো যেন কিছু ক্ষুণ্ণ হৈছে। অসমৰ মানুহৰ কাৰণে গামোচাখন সকলো সম্প্ৰদায়ৰ মানুহে, সকলো ধৰ্ম সম্প্ৰদায়ৰ মানুহে গামোচা ব্যৱহাৰ কৰে, এটা আভিজাত্যৰ চিহ্ন, সম্ভ্ৰান্তৰ হেৰি প্ৰতীক হিচাপে ব্যৱহাৰ কৰে। সেইকাৰণে বাহিৰলৈ যোৱা মানুহে যদি গামোচাখন লৈ যায়, মই আনকি লণ্ডনলৈ অড্ৰি কেণ্টলি তেওঁ কেণ্টলি তেওঁৰ লগ ধৰোঁতেও গামোচাখন দিওঁতে হাঁহি এটা মাৰিছিল। তেওঁ অসমৰ আছিলে, তেওঁৰ মানে অসমত জন্ম, তেওঁৰ দেউতাক কিথ কেণ্টলি অসমৰ তেতিয়া ডি চি আছিলে, আই এ এছ অফিচাৰ আছিল। সেই তাৰ তেওঁক যেতিয়া যাওঁতে তেওঁকো মই এখন গামোচা দিছিলোঁ, গামোচা মোৰ বেগত লৈয়ে ফুৰোঁ কিছু গামোচা জানো মই সেইটো কথা। সেই তেওঁক দিওঁতে তেওঁ খুব হাঁহি মাৰি খুব আনন্দ প্ৰকাশ কৰিছিলে গামোচাখন দেখি পেলাই। অতি ভাল লাগিল ছাৰ। সঁচাই অসমীয়া জাতীয়বিধ সম্পদ হৈছে গামোচা। এই গামোচাখন এখন ঘৰৰ ৰান্ধনীঘৰৰ পৰা আৰম্ভ কৰি একেবাৰে চোৰা ঘৰলৈকে এই গামোচাখন সদায় মানুহে আগবঢ়াই দিবলৈ ভাল পায়, ৰাখিবলৈ ভাল পায়। ইয়াৰ ব্যৱহাৰ বহুমুখী। গামোচা তেওঁলোকে গা ধোৱা ঘৰত থ'ব পাৰে, ৰান্ধনী ঘৰত ৰান্ধনীয়ে হাত মুচিবলৈ ব্যৱহাৰ কৰে, আকৌ মুখ মুচিবৰ কাৰণে মানুহে আজিকালি সুন্দৰভাৱে সজাই লৈছে, বেচিনৰ কাষত এখন গামোচা আঁৰি দিয়ে, মানুহ আহিলে সদায় ডিঙিত পিন্ধাই দিয়ে, কাৰোবাক আদৰণি জনাবলৈ এইখন ব্যৱহাৰ কৰে, বিছনাৰ কাষত সদায় এখন গামোচা ৰাখে যাতে ৰাতি কিবা কাৰণত দৰকাৰ হ'লে এইখন ব্যৱহাৰ কৰিব পাৰে। বিভিন্ন কাৰ্যত এই গামোচাখন ব্যৱহাৰ হয়। গতিকে গামোচাৰ সন্মানৰ লগত বেলেগ বস্তু সন্মানৰ কথা তুলনা কৰিবলৈ অসুবিধা পাইছোঁ মই। গতিকে এই গামোচাখনক সকলোৱে মৰম কৰিব, ইয়াৰ সদায় দীৰ্ঘায়ু আমি কামনা কৰিলোঁ ছাৰ। আপোনাক বহুত ধন্যবাদ দিলোঁ, আজি আপুনি ইমান বহুমূলীয়া কথাবোৰ ক'লে। আজিলৈ সামৰণি।